आरक्षी चकीर ভিতৰতে কামুৰিলে মহিলা আৰক্ষী কোৱাহিলা কামুৰি মাৰিছে আপোনাক কামুৰিছে কামুৰিছে মাৰপিটো কৰিছে মাৰপিটো কৰিছে আৰক্ষী চকীৰ ভিতৰতো সুৰক্ষিত নহয় নেকি মহিলা আৰক্ষী সিসিটিভিত আৱদ্ধ হৈ ৰয় সমগ্র দৃশ্য ঘটনা নগাঁৱৰ এখন ইটাচালি আৰক্ষী চকী আৰু এই আৰক্ষী চকীৰ আৰক্ষীয়ে ধৰি আনিছিল মানৱজ্যোতি হাজৰিকা নামৰ এজন যুৱকক যুৱকজনৰ বিৰুদ্ধে আছিল মোবাইল চুৰিৰ অভিযোগ সেয়েহে আৰক্ষীয়ে যুৱকজনক ধৰি আনি আৰক্ষী চকীৰ ভিতৰত ৰাখিছিল কিন্তু যুৱকজনক উলিয়াই নিবলৈ থানাত প্ৰৱেশ কৰে তিনি লেডি ডন মহিলা তিনিগৰাকী আক্ৰমণ কৰে মহিলা আৰক্ষী আৰক্ষীক কামুৰি হানিখুচি আক্ৰমণ কৰে তিনি মহিলাই তার পাছতেই আরক্ষী চকির পড়া সুর লই উধাও হয় তিনি লেডি ডনে লাতো ইয়ালে থানালে লৈ আনে লহতে তাসা ছাড়া কলে আছে কোনো কুকুসৰ কাৰণে ৰাখি পলে এনেকে ৰাখি ৰাখিছিলে ভিতৰ ৰখা পিছতে তাৰ লগতে হা তিনজনী মাইকী মানুহ আহি পলে মানে অশ্লীল ভাষা কৈ বহুত ইয়াতে হুলস্থুল কৰি আছে হয় লাতো কিবা শুনলো হৈ হেলতে এনেকে কৈ তাসা ছাৰকো বেয়া বেয়াকে কৈ আছে তাৰছত ইয়াতে মানে ভিডিও কৰিছে নিজে ভিডিও কৰোঁতে ছাৰে ক'লে থানাৰ ভিতৰত ভিডিও কৰিব নালাগে বুলি কোৱাৰ পিছতে ছাৰক আৰু বেছি বেয়াকৈ ক'লে তেতিয়া মই যেতিয়া মোবাইলটো হতাবলৈ আহিছোঁ কিয় ভিডিও কৰিছোঁ বুলি সিহঁতে যেতিয়া মোক বেগত মানে তিনিজনী আছিলে ন এজনীয়ে শিপ এজনী মই মোবাইলটো হতাবলৈ ধৰোঁতে মানে ইফালৰ পৰা এজনীয়ে বেগৰ পৰা কিবা জোঙাৰ কিবা উলিয়াই পেলাই মোক উঠত খোজ মাৰি দিছে আৰু এজনী আকৌ আহি পেলাই কামোৰ মাৰি দিছে আপোনাক কামুৰিছে কামুৰিছে মাৰপিটো কৰিছে মাৰপিটো কৰিছে তাৰপিছত তাৰ পৰা মোক মানে গুচি আহিছে তাৰপিছতে চোৰটোলৈ গুচি গ'লি আপোনাৰ তাৰপিছত সিহঁতে ইয়াত হুলস্থুল মই যেতিয়া পৰি গ'লোঁ পৰি যাওঁতে সিহঁতে মানে ইয়াত হুলস্থুল গৈ তাক লৈ পলুৱাই লৈ গুচি গ'ল কিন্তু ঘটনা ইমানতেই শেষ হোৱা নাই এইজন ডিমৰুগুৰিৰ ই কাৰ্ট কাৰ্যালয়ৰ মেনেজাৰ আৰু ই কাৰ্টৰ কাৰ্যালয়ৰ পৰা মানৱজ্যোতিয়ে মোবাইল চুৰি কৰাৰ অভিযোগ ই কাৰ্টৰ কাৰ্যালয়টো তিনি মহিলা দনে চলাইছিল উদ্ভণ্ডালি সিসিটিভিত আৱদ্ধ হৈ ৰয় সমগ্ৰ দৃশ্য মই আপোনাৰ নগাঁও ডিমৰুগুৰি ই কাৰ্টৰ মেনেজাৰ হয় মই থানাত আহিলোঁ মানে আপোনাৰ যেতিয়া পৰহি 29 তাৰিখে আপোনাৰ যোৱা 29 তাৰিখে এটা মোবাইল চুৰি হয় তো আমি ফুটেজ ইনভেষ্টিগেশ্যন কৰোঁ ফুটেজ ইনভেষ্টিগেশ্যনত ধৰা পৰে ল'ৰাটো তো তাক আমি সুন্দৰভাৱে আজি সুধি যে বাবা তুমি যদি মোবাইলটো চুৰ কৰিছা কাইণ্ডলি পইচাটো ৰিটাৰ্ণ কৰি দিয়া এইটো বহুত বেয়া কথা বিং এ নাচামিজ বয় অসমীয়া ল'ৰা হয় নিজৰ কেৰিয়াৰটো দাগ নলগাবা আমি ভালকৈ ক'লোঁ তাক কৈ মেলি তাক বহিব ক'লোঁ কিন্তু সি কোনো ধৰণৰ একচেপ্টেঞ্চ নকৰে কোনো লিখিতভাৱে নিদিয়ে তো লগালগ আমি থানাত ইনফৰ্ম কৰোঁ আৰু ছাৰক মই পাৰ্চনেলি কল কৰোঁ যে ছাৰ আহক এবাৰ আমাক হেল্প এটা লাগিছিলে তো ছাৰে ক'লে ঠিক আছে আমি সোনকালে গৈ আছোঁ কিন্তু ইতিমধ্যে সি আপোনাৰ যি ৰিলেটিভছ মহিলাগৰাকীয়ে যি বাইদেউগৰাকীয়ে ইনফৰ্ম কৰি গৈছে তেখেতসকলক আহে তিনিগৰাকী জবৰদস্তি মানে ফৰ্চফুলি এণ্টাৰ কৰে ভিতৰত এণ্টাৰ কৰি মোৰ ছিকিউৰিটি শৰ্মা আছে শৰ্মাক দুটা সাপ মাৰে তাৰপিছত আপোনাৰ মোৰ লগতো বেয়া বিহেভ কৰে গোটেই আমাৰ তাত যিমান ল'ৰা আছে অশ্লীল ভাষা এনেকুৱা ভাষাটো মই কেতিয়াও শুনা নাই মানে এজনী মহিলাৰ ক্ষেত্ৰত ইমান ইমান বেয়াকৈ বেয়া বিহেভ মাৰ পিছত চি চি টিভি ফুটেজ আছে চি চি টিভি ফুটেজ আছে যিটো মাৰপিট কৰিছে চি চি টিভি ফুটেজ আছে বেয়া বিহেভ কৰা চি চি টিভি ফুটেজ আছে তো আমি আমাৰ উচ্চপদস্থ বিষয়া ই কাৰ্টৰ আমাৰ ছাৰকো জনালোঁ ছাৰে কৈছে সোনকালে এইটো এজাহাৰ দাখিল কৰা তো ছাৰে আমাক মাতিলে আমি আহি পেলাই এতিয়া এজাহাৰ দাখিল কৰোঁতে আপোনাক লগ পাইছোঁ আহি পেলাই ইয়াত গম পাইছোঁ যে থানাটো তেওঁলোকে ইমান অসভ্যালি কৰি পেলাইছে নগাঁৱৰ পৰা বাহাৰুল ইছলাম অসম লাইভ 24